জিয়াকটো কাম ভালকে কৰিম বুলি ভাবিছো যে দুইনি বস্তু আনিলে কাৰ্বনৰ কয়টো ভাল হয় আৰু এইফালে গোটেইখিনি বস্তু আপোনালোকক দেখাম তো আপোনালোকে ব্লগটো চাই থাকক তো গাইজ থাম্বনেইল আৰু টাইটেল আপোনালোকে দেখিছে আৰু আজি কভাৰ সংৰ বিহাইণ্ড দা চিন নহয় আজি বৰ্তমান আমি টাউনত গৈ আছোঁ আৰু টাউনত গৈ আছোঁ ইয়াৰ কাৰণে কেমেৰা দুটামান বস্তু ল'ব লাগিব আৰু মোৰ লগত বাণী আছে তো সিও যাব আৰু মই যাম দুইটাই গৈ পেলাই কেমেৰা বস্তুকেইটা ল'ম আৰু লৈ পেলাই আহি যাম আপোনালোকে গোটেইখিনি গম পাব আৰু দোকানতো গম পাব তো ব্লগটো আজি অলপ ইণ্টাৰেষ্টিঙে হ'ব তো চাই থাকক আৰু বাণী আছে বাণী এইফালৰ পৰা আহি আছে এই মানে কাম এটা বস্তু এটা দিব আহিলে তো সেইটো কাৰণে ইয়াত ৰ'ব লগা হ'ল আৰু ইয়াৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰোঁ আমাৰ ঘৰৰ ওচৰৰে হয় তো এতিয়া গৈ আছোঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো গোটেইখিনি তো গাইছ ইয়াত দেখিছে আমি ট্ৰেইন হ'লে ৰৈ আছোঁ এতিয়া আমাৰ ট্ৰেইন আহিব ট্ৰেইন অহালৈ ৰৈ আছোঁ আমি পানী ভাই বহি আছে তাৰ মানে লেঠাই নুগুছে তো সেইটো কাৰণে আমি জিৰাই জিৰাই আহিছোঁ বহুত দূৰ যাত্ৰা কৰিম যিহেতু আমাৰ টাউনলৈ যাম তো গতিকে আকৌ অলপ জিৰাইছোঁ ইয়াতে বহি ট্ৰেইনখন আহিব পানী গোঠাই দিম মই স্কুটি লৈ যাম পানী বৰবজাৰত নামিব তাৰপিছত মই তাত গৈ পেলাই লগ কৰিম তাৰ লগত মানে অলপ জঞ্জাল হয় মানে মাহটো অলপ শকতটো তো সেইটো কাৰণে মানে স্কুটিত যাবলৈ অকণ প্ৰব্লেম হয় সেইটোৱে আৰু আমি আহি পাইছোঁহি এতিয়া ইটাচাৰী থানাৰ ওচৰত মোৰ মানে পাৰ্চেলটো ল'ব লাগে আপা বেছি ডাঙৰ বস্তু নহয় মোবাইল কভাৰ এটা অৰ্ডাৰ দিছোঁ মোবাইলটো কভাৰ নাই আৰু সেইকাৰণে কভাৰ এটা অৰ্ডাৰ দিলোঁ এই নুগুচে ভেজাল মোৰ নাই গুচা আজিলৈকে নুগুচিব বানী আমাৰ মানে পাৰ্চেল পাই গ'ল পাৰ্চেলটো পালোঁ এতিয়া আমি চাওঁ এতিয়া আনবক্সিঙত কভাৰ এটাও হয় মোবাইলৰ ত' আপোনালোকে চাই থাকক এতিয়া লেপটপৰ কভাৰ এটা দিছে মোবাইলৰ গ্লাছ আছে দেখিছে এখন গ্লাছ হয় আৰু এইটো ৰেডমি K20 Pro হয় আপোনালোকে ল'ব পাৰে এইটো বহুত ধুনীয়া কভাৰ গ্লাছৰ হয় আৰু বহুত হাৰ্ড কিমান লৈছিলে এইটো তোমাৰ 360 হৈছে তো দেখিছে অৱস্থা এইবিলাক ল'লোঁ ল'লোঁ আজি তো এতিয়া আমি ঘৰলৈ ভোক লাগিছে দুইটাৰে দুইটাই ভোক লাগিছে এতিয়া খাই লওঁ এটা খাই কৰি লৈ পেলাই আৰু ঘৰত যাম আপোনালোকক আনবক্সিং কৰি কৰি ঘৰত গৈ পেলাই গোটেইখিনি বস্তু আপোনালোকক দেখাম তো আপোনালোকে ব্লগটো চাই থাকক আৰু এতিয়া একো নকৰোঁ ডাইৰেক্ট খাম খাই পেলাই ঘৰত যাম ঘৰত গৈ পেলাই আনবক্সিং কৰিম তো আপোনালোকে ব্লগটো চাই থাকক তো গাইছ এতিয়া খাই বৈ হ'লেই আৰু ব্লগটো গৈ পাহৰি গ'লোঁ তো এতিয়া কৰিছোঁ আৰু এতিয়া আমি আছোঁ উৰিয়া গাঁৱত মেইন ইম্পৰ্টেণ্টলি আপোনালোকে আহিব পাৰে উৰিয়া গাঁও
ফুড বাইক দোকানখনৰ নাম সো দাদা চিনাকি দাদা আমাৰ তো তেখেতক আপোনালোকক চিনাকি কৰাই দিম দাদা খাই আছো ঘৰত গৈ লওঁ আনবক্সিংটো কৰি দিম হ'ল মোৰ হৈ গ'ল দেখিছে খালো এইবিলাক তাৰপিছত আমাৰ আমাৰ দাদা আছে দাদা চিনাকিয়ে হয় আৰু তেওঁ গান এটা ওলাই আছে ৰিচেণ্টলি নমস্কাৰ বনাই আছে এইবিলাক এইটো হায়দৰাবাদী বিৰিয়ানী বনাই আছে বৰ্তমান হায়দৰাবাদী বিৰিয়ানী বুলি কয় এইটো আমি দাদাহঁতে জানিব মোৰ দোকান উৰিয়াগাঁও আছে চকুপা হৈ তেজপুৰত গতিকে আহিলে ভাল পাব হয় মোৰ জৰিয়তে আপোনালোকে আহি যাব আৰু মোৰ নাম ক'লে হৈছে আৰিফ তো তেওঁ দাদাও ভাল পাব অকণমান তো আহি পেলাই ক'ব আৰু ইয়াত পঢ়ি বহুত ধুনীয়াকৈ বনায় আপোনালোকে খাই বৈ যাব ইয়াতে বেলেগত সোমোৱাতকৈ ইয়াতে আহিব খোৱা ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট মেটাৰ ইন দিছ ৱৰ্ল্ড তেওঁৰ কাৰণে খোৱাটো মেইন সেইটো কাৰণে তেওঁ খাই আছে এয়া বলক ভিতৰলৈ বলক এইবিলাক চ' আপোনালোকে দেখি আছে এটা আনবক্সিং কৰিম আমি এইটো হ'ল ফ্লেছ দেখিছে মৰম লগা ফ্লেছটো আমাৰ টিকলি মিকলি হৈ গ'ল ফ্লেছটো বহুত কষ্টত তেখেতক আজি ঘৰ মোৱা হৈছে এতিয়া চব এয়া লাগি আছে এইটো হ'ল এইটো চাৰ্জাৰ এইটো এতিয়া চাৰ্জ অকণমান দিব লাগিব মালটো এতিয়া খোলা গৈছেগৈ এইটো চাৰ্জাৰ কেবলা কেবলাইটো মানে হ'ল কেবুল দিছ ইজ কেবুল এণ্ড আফটাৰ ডেট মেইন বস্তুটো ওলাব চাৰ্জাৰ এটা আৰি প্ৰায় দেখিছোঁ আপোনালোকৰ চাৰ্জাৰটো উলিয়াই দিয়া আছে ডিজিটেল চাৰ্জাৰ ইয়াত আপোনাৰ গম পাব ফুল চাৰ্জ হাফ চাৰ্জ কিমান চাৰ্জ এইবোৰ বিভিন্ন ধৰণৰ বস্তু ইয়াত জনা যায় ডিজিটেল এইটো ওলাই থাকিব চিনেমা চাব ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ বস্তু কৰা যায় এইটোত মানে হেৰি কৰিব পাৰিব চিনেমা চাব ইয়াত চিনেমা সৰু মেমৰি লগাই দিলেই হ'ল তাৰপিছতে বেটাৰীটো লগাই দিয়ে বেটাৰীবিলাক লগাই দিয়াটো ভাল চাৰ্জ দি দিওঁ ডিজিটেল চাৰ্জ হয় ইয়াত ইয়াত আপোনাৰ বেটেৰী দেখাই থাকে চাৰ্জ কিমান হৈছে কোনটো বেটেৰী কিমান চাৰ্জ হৈছে ফুল চাৰ্জ হৈছে নে নাই গোটেইখিনি দেখাই থাকিব ইয়াত ডিজিটেলত যিটো চাৰ্জ হোৱা মানে আমি বাকীখিনি কাম কৰি লৈছোঁ এই ইয়াত এটা মাললৈ আছে বস্তুবিলাক ওলাই দেখাব এতিয়া আৰিপ্তাই এইটো হ'ল ষ্টেণ্ড আপোনালোকে যিখিনি বস্তু ইয়াত দেখিলে চেম বস্তু ইয়াতো আছে একে তো লাইটটো দেখিব পাইছে হা এইটো হ'ল মেইন মালটো আপোনালোকে দেখিছে ৰাইচ যিটো আমাৰ ৰিপ্লেটে ফিটিং কৰি আছে চাওক লাগিব কৈছে এনেকৈ ঠিক কৰা গৈ বস্তুটো লাগিব
আমি নিবাৰি মানে বিটি নহম ইটো নাই বাবা তো গাইস দেখি আছে আপোনাক এটা এটা ফ্ল্যাশ আপোনাৰ বিয়া আমব্রেলা কেনেকে লগোৱা যায় আৰিফটাই দেখুৱাই আছে বস্তুটো তো আৰিফটাই এটো খুলিব লাগিব ওপৰ এটো মাল দেখিছে ফুচিংটো ফুচিংটো খুলি দিয়াৰ পিছত আপোনাৰ ছাতিটো আপোনাৰ দাম ধুনীয়াকে ফিট কৰিব আপোনালোকৰ মুৰিছাত কেনেকে ফিট কৰিব লাগে সেইটো বস্তু মাৰি দিয়াৰ লগে লগে আপোনাৰ ফ্ল্যাশটো লগাই দিয়া যাব আৰিফটাই লগাই দেখাই দিব সেইটো আৰিফটা দেখিছে নপৰে ছাতিখন আৰু দেখিছে কেনেকুৱা লাগিছে থৈ দিব তো সেইখিনি আৰু দেখাই দিলো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্রাইবটো কৰি দিব আৰু বিয়াৰ কণ্টেক্ট কৰিব পাৰে বিয়াৰ কভাৰ্চন শ্বৰ্ট ফিল্ম যিয়ে হওক আৰু আজিৰ পৰাতো কাম ভালকে কৰিম বুলি ভাবিছো এতিয়া বস্তু আনি পাইছো এতিয়া তো ভিডিঅ'টো যদি ছাৰ ভাল পাইছে লাইক কৰিব এটা বেলেগ এটা ভিডিঅ' লগ পাম তেতিয়ালৈকে